অহাৰ পাছত চন্দন মোৰ ওচৰলৈ চিৰজীৱন কোনোৱে কাৰো কাষত নাথাকে কোনেও কাকো চিৰজীৱন ধৰি ৰাখিব নোৱাৰে পৰা হলে মোৰ চন্দন আকৌ মোৰ পৰা কাঢ়ি লব পাৰিলেহেঁতেন জানো তেওঁ গুচি গল সেইটো আত্মাটো মোৰ কাষতেই থাকি গল তাতেই তেওঁক মই বিচাৰি পাওঁ তেখেতৰ এটা এটা সংলাপত এটা এটা আখৰ মাজত তাকে লৈ জীয়াই আছো বিদ্যুত তোমাক ফোন কৰিছিলো তোমাৰ ঘৰত সোমাই থাকিম নেকি অভিয়াছলি প্ৰগ্ৰেম থাকিব অকলে জানানে কি কোৱা মিছেছ ক'ত আউটডৰত সেইকাৰণে ৰাতিপুৱা ৰাতিপুৱাই ওলাই গ'ল এহ বেয়া কথা হ'ল নহয় ক'ৰবাত ওলাই যাব লাগিছিল নহ'লে ঘৰলেই কাৰোবাক মাতা অকলে অকলে ক'ত নোযাম ভাই আজি লগত গোটেই দিনটো ঘৰতে থকা প্লেনিং আছিল কিন্তু চোৱাচোন এতিয়া গোটেই দিনটো বৰ হৈয়ে থাকিলো বাহিৰত একো কামো নাৰাখিলো ভাই নাপায় এই ভাত বনোৱাতে লাগিছো আৰু অকলে যে ঘৰত থকাটো বিৰাট এটা আচাৰ বুলি এই মাইকী মানুহবিলাকে যে কেনেকে ঘৰত সোমাই থাকে নহয় তোমাৰ চাগে ভাগৰ লাগিছে ন ভাস্বতী নাই একেবাৰে নাই লগা মোৰ বেয়াহে লাগিছে জানা মোৰ বাবে তোমাক লৈ ঘূৰি ফুৰিছো কিনো কথাবোৰ কৈ থাকা মই যে আজিৰ দিনটো তোমাৰ গাইড হ'ব পাৰিছোঁ মোৰ ভালেই লাগিছে দিয়াচোন তুমি কিন্তু ভাল গাইড হ'ব পাৰিবা দেই মহুৱা তুমি কিন্তু একো নকৰিলেও তোমাৰ ভাত নমৰে দিয়া মোৰ বেলেগৰ গাইড হ'বলৈ মন নাই কেৱল নিজৰ ছোৱালীজনীক গাইড কৰি লৈ যাব পাৰিলে হ'ল তোমাৰ ছোৱালীৰ ভালেই হ'ব মহুৱা তুমি কেনেকৈ জানিলা মই ভাল ছোৱালী নহয় ভাসতী মানুহবোৰেতো মোক বেয়া বুলিয়ে জানে আৰু বেয়া বুলিনো নাভাবিব কিয় চন্দনক ভাল পোৱাৰ পিছত তাৰ লগতে দিনে ৰাতিয়ে ঘূৰি ফুৰিছো তাৰ পিছত বিয়া নোহোৱাকৈ তাৰ লগত সহবাস সন্তানৰ মাকো হ'লো আৰু কিন্দৰি অলপ ডাঙৰ হোৱাৰ পিছত কিছুমান হাই প্ৰফাইল মানুহৰ লগত মই বিতৰ্কৰ মাজত সোমাই পৰিলো যি মানুহে তোমাৰ ভিতৰৰ মানুহজনীক জানিব সি তোমাক বেয়া বুলি ক'ব নোৱাৰে মহুৱা কিন্তু মানুহেতো বাহিৰৰ কৰ্মকাণ্ডখিনি চাইহে বদনাম কৰে তুমি জানো বদনামলৈ ভয় কৰোঁ আমোহুৱা বদনামলৈ ভয় কৰা করা নিজৰ মনৰ তাগিদামতে কাম কৰিব নোৱাৰে তুমি তোমাৰ দৃষ্টিৰে জীৱনটো চাইছা চাইছা বাইর যারত না নাথাকো কিয় ভিতৰত কিন্তু ভয় এটা লাগিয়ে থাকে মোৰ ভয় হয় জানা মোৰ এই কৰ্মকাণ্ডবোৰৰ প্রভাব মোৰ ছোৱালীজনীৰ ওপৰত পৰিব নেকি বারো মহুয়া সাম্রাজ চ্যানেলক তুমি কি হিচাপে গ্ৰহণ কৰিছা কথাটো সোধাৰ বাবে তুমি মোক বেয়া নাপাবা সম্ৰাট চান্দালৰ মোৰ এটা কথাই ভাল লাগে সি কিন্নৰীক ভাল পায় তাইক লৈ সি কনচাৰ্ণ হয় তাৰ লগত থাকিলে মোৰ এনেকুৱা লাগে যেন মোৰ বাহিৰেও কিন্নৰীৰ কথা ভাবাৰ বেলেগ কোনোবা আছে আমি যামনে কত যাম কোৱা তুমিহে জানা কাৰণ আজিৰ কাৰণে তুমিহে মোৰ গাই ৰাণু মাহীৰ ঘৰত যাওঁ বোলা একদম মোৰ মনৰ কথা কৈ দিলা মোৰো তেওঁৰ তালৈ যাবলৈ মন গৈ আছা তোমাৰতো দেৰি নহয় ব'লা তাতে ভাতটো খাব পাৰিম একো কি হল অলপ আগলৈতো ফোন রিঙে আছিল এতিয়া আকৌ আকুইস অফ কত গৈছে বাৰু তাই কি কামত গৈছে আগতে তো এনেকুৱা হোৱা নাই হওয়া কল ধৰিব কল পাছত লগে লগে কল পেক করে আজি বাৰু মোক কল তো দেখি তাই সুইচ অফ কৰি দিলে নেকি আৰু অলপ আগলৈ গৈয়ে ৰাণমাহীৰ ঘৰ গলি পাম তুমি খোজকাঢ়ি যাব পাৰিবা নহয় পাৰিম কিয় নোৱাৰিম সৰুতে জামিনী পেহীৰ ঘৰত খালী ভৰিৰে খোজ কঢ়া মোৰ অভ্যাস আছে নহয় ব'লা ঠিক আছে ব'লা আৰু কোৱাচোন জামিনী পেহীৰ ঘৰত তোমাৰ কি ভাল লাগে সকলোবোৰে ভাল লাগে গাঁৱৰ ৰাস্তা মানুহৰ মৰম আৰু জামিনী পেহীৰ মৰম ঠাণ্ডাই পেহী তুমি কিন্তু বৰ ধুনীয়া চৰ্বত বনোৱা দেই এইবাৰ ঘৰলৈ গলে তুমি বনোৱা চৰ্বত দুবটলমানো লৈ যাম নিবি দে আৰু কি ভাল লাগে জানা সেই গাঁৱৰ কেতেকী ফুলৰ সুবাস のよんだとみ」「<music>」<music>

এতিয়া বাৰু মই তোমালোকক ক'ৰ পৰা ভাত দিওঁ কোৱাচোন খবৰ এটাটো দিব লাগে কি যি পাগলী ছোৱালী এজনী অলপো ভাত নাই নেকি নাই আকৌ ভাত খাই আছা মানে মিছেত ঘৰত আহিল মিছেছ নাহিলে বুলি মই ভাত নাখাম নেকি নিজে বনাই খাইছো তুমি নিজে বনোৱা দেখি মোৰ হাঁহি উঠিছে অবিদ্যুৎ কোৱা কি কৰিছা মই ভাত খাই আছোঁ কোৱা ভাত খাই আছা মানে মেছেত ঘৰত আহিল মিছেছ নাহিলে বুলি কি মই ভাত নাখাম নেকি নিজে বনাই খাইছো হাঁহিছা যে তুমি নিজে বনোৱা দেখি মোৰ হাঁহি উঠিছে মোৰ কিন্তু খং উঠিছে দেই আৰু এইফালে ছোৱাতীৰো ফোনচোন অফ জানানে ভাসুৱতি গৈছে ক'ত আৰু ফোন কিয় অফ কৰিছে নানানা কথাটো তুমি চিৰিয়াছলি লোৱা কিন্তু হা অঁ চিৰিয়াছলি লৈছোঁ দিয়াচোন কিন্তু এতিয়া মই কি কৰিম কোৱাচোন মই ক'ত বিচাৰি যাম তাইক আৰু খবৰে বা কাক কৰোঁ তাইৰ অফিচত খবৰ কৰা বলিয়া নেকি আজি চানডেৰ দিনাখন মই অফিচলৈ গৈ তলাকেইটা সুধিলেহে হ'ব আৰে কোনোবা কলিকক ফোন কৰা কলিক আৰু নাম্বাৰে নাই নহয় মোৰ লগত একচেপ্ট থাৰ এম ডি তেন্তে এম ডিকে ফোন কৰা কি কামত পঠাইছে কাৰ লগত গৈছে কত গৈছে ভাত খোৱাকে আহিলে অকমান সোনকালে আহিব লাগে এতিয়া বাৰু মই তোমালোকক কৰ পৰা ভাত দিওঁ কোৱাচোন খবৰ এটাটো দিব লাগে কি যি পাগলী ছোৱালী এজনী অলপো ভাত নাই নেকি নাই আকৌ কৰ পৰা থাকিব এতিয়া তিনটা বাজিল খবৰ আছে খবৰ নিদিয়াকে আহিছিলা নহয় থাকা লঘুনে ভাত না খালে আমি ভুকতে মৰি থাকিম দেখোন মৰি যোৱা মোৰ কি ৰানী আমি নহলে বাহিৰতে খাই লও নেকি মহুৱা মোৰ ঘৰলে আহিছা আৰু বাহিৰত খাবা সেইটোতো হব নোৱাৰে অঁ ৰাণী তই আহিলি তই এটা কাম কৰচোন খুৰাৰ হোটেলত খাবলৈ কি আছে ভাতৰ গোটেই বস্তুখিনি লৈ আহি যা মহুৱা দিদিয়ে আলহী লৈ আহিছ মহুৱা দি ভালনে তোমাৰ তহঁতৰ আশীৰ্বাদত নমৰাকৈ জীয়াই আছো দেই ৰাণী তই যা সোনকালে আনিবি তোমাৰ কি মৰিবলৈ বৰ আগ্ৰহ নেকি মৰিবলৈতো বিচাৰিছিলোৱে আপুনিহে মৰিব নিদিলে মরা বহুত সহজ জিয়ায় থাকিলেহে হে বুঝি যায় জীৱনটো কি জীবনের কথা মোৰ দৰে কোনে জানে মাহী কেজনে মোৰ দৰে জীবন আৰু মৃত্যু কিমান পৰা দেখিছে মৃত্যুৰ কথা নকবা তুমি এই শব্দটো মোর কারণে এটা ডাঙৰ সত্র এটা অসুৰৰ দৰে মোৰ নিজৰ মানুহবোৰক এটা এটা কৰি খাই পেলালে মাহী আপুনি বৰ বেয়া বৰ বেয়া মানুহ মোৰ বান্ধৱীজনীক লৈ আনিছোঁ আৰু আপুনি কি কথাবোৰ কৈ আছে চাওকচোন বেয়া নাপাবা দেই বয়স হৈছে যে কেতিয়া কাক ক'ত কি কথা ক'ব লাগে পাহৰি থাকোঁ ৰ'বা ৰাণীয়ে ভাত আনিব নহয় দুয়োজনীয়ে খাই লোৱা তাৰ পাছত আমি বহি পেলাই ভাস্বতী ঘৰ পালেহিনে নাই নাই তেওঁ আহি পোৱাই নাই ফোনটো অন কৰা নাই ফোন কৰিছিলো এম ডিয়ে অফিচিয়েল কাম নাই বুলিয়ে কৈছে তেন্তে চিৰিয়াছ পৰে আজি মোৰ হাতে মই তোমালোকক একোৱেই বনাই খুৱাব নোৱাৰিলোঁ কি যে সময়ত আলহী ছোৱালীজনী লৈ ওলাইছাহি তোমাৰ হাতৰ বনোৱা খাবলৈ বেলেগ এদিন আহিম অঁ বেলেগ এদিন আহিম মাহী আহিবা খালি অহাৰ আগতে খবৰ দি আহিবা দেখোন বহুত বহুতরিছে দেখাত বাৰু বেয়া লাগিছে নেকি ইমান দিন মো কথাটো মনে করা নাই যে বাকি খি ঠিক আছে ফ্রণ সাইড তো কমিছে ও বিদ্যুৎ কাসুতী ঘর পালেহি না নাই নাই আহি নাই ফোনটো অন কৰা নাই অঁ এম ডিক মই ফোন কৰিছিলোঁ এম ডিয়ে ভাস্বতীৰ আজি কোনো অফিচিয়েল কাম নাই বুলিয়ে কৈছে তেন্তে কথাটো অলপ চিৰিয়াছ প্ৰায় অফিচিয়েল কামত যোৱা নাই কিন্তু কাম আছে বুলি ওলাইয়ো গৈছে আৰু ফোনো অফ কৰি থৈ দিছে হোৱাট ইজ দ্য মেটাৰ কথাটো কিন্তু ইমান চিম্পুল হৈ থকা নাই প্ৰায় মই কি কৰিম কোৱা মোৰ মানুহজনী হেৰাইল বুলি মই বিচাৰি যাম নেকি এতিয়া ক'ত বিচাৰি যাম কোৱাচোন তোমাক বুজাই লাভ নাই ৰ'বা মই গৈ আছোঁ আৰু তোমাৰ ঘৰতে যাম পাগল হৈছে নেকি তুমি আকৌ বেক কিয় কৰিবা মোৰ কাৰণে তুমি তোমাৰ ফেমিলিক বাধা দিয়া কাম কৰিব নালাগে মোৰ মিছেছ হেৰুওৱা নাই নহয় ক'ৰবাত গৈছে আহোঁতে লেট হৈছে আৰু তাই মোক ফাঁকি দিও ক'তো নাযায় কিবা কামত গৈছে আহি যাব তুমি টেনশ্যন লৈ থাকিব নালাগে এনজয় ইউৰ হলিডে ভাতকেইটা খাই কিন্তু বৰ ভাল লাগিল দেই প্ৰতিটো বস্তুৱে হোটেলৰ ৰৈ যোৱা মাছৰ জোল আৰু দালি ভাজি খিনি ইমানো সোৱাদ লগা নহয় দিয়া নাৰিকল দি বনোৱা বুটৰ দালিখিনি ইমান টেষ্টি আছিলে তোমালোকে যে ভোকত আছা সেইকাৰণে ইমান সোৱাদ পাইছা মানুহে ভোকত যি খায় তাতে আজি মোৰ হাতে মই তোমালোকক একোৱেই বনাই খুৱাব নোৱাৰিলো কি যে সময়ত আলহী ছোৱালীজনী লৈ ওলাইছাহি তোমাৰ হাতৰ বনোৱা খাবলৈ বেলেগ এদিন আহিম অ বেলেগ এদিন আহিম মাহী আহিবা খালি আহাৰ আগতে খবৰ দি আহিবা তুমি যদি মাহীৰ হাতৰ বনোৱা এসাঁজ খাবলৈ পোৱা তুমি জিন্দেগীত নাপাহৰা সৰু মাছ সৰিয়হ দি বনোৱা ইমান যে টেষ্টি তুমি যে আঙুলি চেলেকি থাকিবা এই অকণমান বেছিকে কৈছে অৱশ্যে এটা কথা হয় মই নিজৰ হাতেৰে মানুহক বনাই খুৱাই খুব ভাল পাওঁ